নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল ৰিজুমণি নাথ। আজি মই আপোনালোকৰ ওচৰলৈ এটি নতুন ৰেচিপি লৈ আহিছোঁ, বৰা চাউলৰ মিঠা জলপান। বৰা চাউলৰ মিঠা জলপান কেনেকৈ বনাওঁ গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ। এই জলপানবিধ বনাবলৈ আমি বৰা চাউলখিনিত ধুই তিয়াই থৈ দিছোঁ আধা ঘণ্টামান। আধা ঘণ্টা হৈ গৈছে, এতিয়া আমি চাউলখিনি পানীৰ পৰা উঠাই ল'লোঁ। এতিয়া আমি এখন কেৰাহী গৰম হ'ব দিছোঁ। কেৰাহীখন আমাৰ গৰম হৈ গৈছে, এতিয়া ইয়াতে দি দিছোঁ অকণমান আমি ৰিফাইন। ৰিফাইনখিনিও আমি ভালদৰে গৰম হ'ব দিম। ৰিফাইনখিনি গৰম হৈ গৈছে, এতিয়া আমি ইয়াতে দি দিছোঁ তেজপাত এটা সৰু সৰুকৈ কাটি। যদি সৰু হয় তেনেহ'লে দুটা দিব আপোনালোকে। তেজপাতখিনি আমি ভাজি ল'লোঁ। এতিয়া ইয়াতে দি দিছোঁ ধুই ৰখা বৰা চাউলখিনি। এইখিনি আমি অকণমান টাইম ভাজি ল'ম, কমেও 2-3 মিনিটমান। চাউলখিনি অলপ ভজা হোৱালৈকে আমি সৰু সৰুকৈ গুড় অলপ কাটি লৈছোঁ। গুড়খিনি আপোনালোকে সৰু সৰুকৈ কাটি নল'লেও হ'ব, কিন্তু সৰু সৰুকৈ কাটি ল'লে বেছি সুবিধা হয়, সেয়েহে আমি সৰু সৰুকৈ কাটি লৈছোঁ। গুড়ৰ সলনি আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে, কিন্তু গুড়ৰ সোৱাদটো অলপ বেছি হয়, সেয়েহে মই গুড়েই ব্যৱহাৰ কৰিছোঁ। চাউলখিনি আমি 3 মিনিটমান ভাজি ল'লোঁ। এতিয়া কাটি ৰখা গুড়খিনি ইয়াতে দি দিছোঁ, এইখিনিও আমি অলপ টাইম ভাজি ল'ম। এইখিনি আমি যেতিয়ালৈকে গুড়খিনি ভালদৰে গলি নাযাব তেতিয়ালৈকে ভাজি থাকিম। আমি সেইকাৰণে এইখিনি সৰু সৰুকৈ কাটি লৈছোঁ। ডাঙৰে থাকিলে গুড়খিনি গলি যোৱাত অলপমান দিগদাৰ হয়, সেয়েহে সৰু সৰুকৈ কাটি লৈছোঁ। সৰু সৰু হ'লে সোনকালে গলি যায়। এতিয়া এইখিনি আমি গুড়খিনি গলি যোৱালৈকে ভাজি থাকিম। গুড় আপোনালোকে সোৱাদ অনুযায়ী ল'ব, কিছুমানে মিঠা কমকৈ খায়, কিছুমানে বেছিকৈ খায়। বেছিকৈ খালে বেছিকৈ ল'লে হ'ল, আমি বহুত বেছি মিঠা নাখাওঁ, সেয়েহে অলপ কমকৈ গুড় দিছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব। গুড়খিনি আমাৰ গলিবলৈ লৈছে, এয়া চাওকচোন অকণমান সৰু সৰু টুকুৰা ক'ৰবাত আছে, বাকীখিনি মিহলি হৈয়ে গৈছে। ইয়াতে এতিয়া আমি পানী দি দিম। ফাৰ্ষ্ট টাইম একেবাৰতে পানী আমি নিদিওঁ, অলপমান দি দিছোঁ। এইখিনি অকণমান টাইম আমি ঢাকনি লগাই থৈ দিম। পানীখিনি যেতিয়া কমি যাব তেতিয়া আমি আকৌ পানী দিম। এনেদৰে অলপ অলপকৈ পানী দি থাকিম, একেবাৰতে বেছিকৈ পানী নিদিওঁ আমি। পানী আমাৰ কমি গৈছে, এতিয়া আমি আকৌ অকণমান পানী দিছোঁ। দি এইখিনি ভালদৰে লৰাই থাকিম। তাৰপিছত আমি ইয়াতে এড কৰিছোঁ কাজু আৰু খিচমিচ। আপোনালোকে কেঁচা বাদামো দিব পাৰে। এইখিনি দিয়াৰ পিছত আকৌ আমি ভালদৰে এইখিনি লৰাই লৈছোঁ। এতিয়া আমি আকৌ অলপ টাইম সিজিবৰ কাৰণে এৰি দিম, কাৰণ আমাৰ এইখিনি ভালদৰে সিজা নাই। নিসিজালৈকে এইখিনি আমি অলপ অলপকৈ পানী দি এনেদৰে সিজাই ল'ম। কমেও আমি 10-12 মিনিটমান সিজাই লৈছোঁ। এইখিনি আমাৰ ভালদৰে সিজি গৈছে, মানে এইখিনি আমাৰ ৰেডি হৈ গৈছে, খাব পৰা হৈ গৈছোঁ আমি। বন্ধুসকল, বৰা চাউলৰ এই মিঠা জলপানবিধ আপোনালোকেও বনাই খাই চাবচোন, বিৰাটেই টেষ্টি হয়। আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।